আহি জায়গাত পাই গৈছিল ৰূপ যদি ৰাখি গৈছিল বিশ্বাসে খানা মোবাইল লছে বুলি মৰম ভালপো আশীৰ্বাদৰ ক্ষেত্ৰত এটা মোবাইল ল'বলৈ গৈছো কি মোবাইল ল'বলৈ গৈছো আপোনালোকে চাবগে আৰু পুৰা এক্সাইটমেণ্ট হৈ আছে এইটো একদম আছে এতিয়া মই ঘৰত জনালো অলৰেডি কিন্তু এতিয়া ভাইটিয়েও গম পাইছে কিন্তু মায়ে কথাটো গম নাপায় মায়ে গৈ পিনে মুখৰ আগত গৈ এটা সপোন মোৰ যিটো মোবাইল আছিলে সেইটো মোবাইল আৰু এইফালে আমাৰ পিঞ্চ দা আছে আৰু এইফালে ৰূপজ্যোতি দা আহিছে বাৰু এতিয়া যি কি নহওক অলপ যাওঁ এতিয়া যাওঁ ধেমাজি ইমান দিনৰ পৰা যিটো সপোন লৈ আছিলোঁ ইমান দিনে মই দেশত কাম কৰি আছিলোঁ পইচা অলপ জনা মানে গোটাই গোটাই আৰু আপোনালোকৰ মৰম ভাল পায় আশীৰ্বাদ পায় মানে কোৱালিটি হোৱাটো ভিডিঅ'টো দিব লাগিব সেইটো কাৰণে বোলো আজি মনৰ পচন্দ এটা মোবাইল ল'বলৈ গৈ আছোঁ আৰু যি কি নহওক ব'লক এটা যাওঁ গৈ ধেমাজি আৰু আহি ফাইনেলি পাই গ'লোহি ধেমাজি ধেমাজি এখন ৰূপজ্যোতি দা আৰু এফালে পিঞ্চ দা আছে কোনখন দোকান ইমান একজেক্ট চিনি পোৱা নাই এতিয়া ধুনীয়াকৈ যাওঁ দোকানখনত গৈ চাই লওঁগৈ হস্পিটেলখন ইয়াতে ৰখাই দিব এনেকৈ পাৰ্কিং গাড়ী জেগা দেখাম ফাইনেলি আমি আহি জেগাত পাই গৈছোহি ৰূপজ্যোতি দা কি কৈছিলে বিশ্বাসে খানা মোবাইল লৈছো বুলি মানে জীৱনৰ যিকোনো বস্তু ঘপককেনে ডিচিশ্যন ল'ব লাগে বাৰু যি কি নহওক এতিয়া যাওঁ গৈ পেলাই এতিয়া ধুনীয়াকৈ যাওঁ গৈ পেলাই ৰূপজ্যোতি দা তাৰ ৰৈ আছে তাত গৈ মোবাইলটো চাই ল'মগৈ আৰু ফাইনেলি আহি পাই গ'লো সি ধেমাজি মই সপোন আইফোনটো ল'বলৈ এফালে আছে দেৱজিৎ দা আৰু ধুনীয়াকৈ আহিলোঁ এখন দোকানত গৈ পেলাই যাওঁ গৈ চাই লওঁগৈ আৰু ফাইনেলি আহি পাই গৈছোঁ দোকানখনত গৈ চাই লওঁ সপোন আৰু ফাইনেলি আহি ধুনীয়াকৈ পাই গ'লোঁ সেই এখন দোকানত এতিয়া মোবাইলৰ সকলো কাগজ পাতি কাম হৈ আছে ধুনীয়াকৈ মোবাইলটো লৈ যাব লাগিব যিটো মই ল'ম বুলি ভাবি আছিলোঁ আহি গ'ল হাতত সেইটো এতিয়া ধুনীয়াকৈ আনবক্সিং হ'ব আনবক্সিংটো কৰি ভিতৰত কি কি আহে চাই ল'ম আৰু ইমান দামী বস্তুটো লৈছোঁ কিন্তু লগত দিছে মাত্ৰ এইডাল কি দাদা কেবুলডাল দিছে আৰু চাৰ্জাৰ সেইটো নাই আৰু এইফালে মেনুৱেল দিছে আৰু এইবিলাক চিম এজেক্টৰ প্ৰিণ্ট আছে ন ইয়াতে আছে মাত্ৰ চিম এজেক্টৰ প্ৰিণ্ট এটা আইফোনৰ লগো এটা দিছে মোবাইলটো আৰু আছে অনলি কেবুল আৰু এইফালে ফাইনেলি গোটেই সকলো আমাৰ কাগজ পত্ৰ ধুনীয়াকৈ হৈ গ'ল আৰু ধুনীয়াকৈ দাদাই এতিয়া টেম্পাৰ এখন দিছে আৰু এডপ্টাৰটো ল'ব লাগিব এডপ্টাৰটো ল'ব দাম 1900 টকা আৰু বেক কভাৰটো ল'ব 350 মান টকা হ'ব আৰু কি মজা মজা মোবাইল আছে আপোনালোকে ল'ম বুলি ক'লে ধুনীয়াকৈ ল'বলৈ আহিব পাৰে আৰু দাদাহঁতৰ এড্ৰেছটো কৈ দিয়ক এইখন জেগা আমাৰ ধেমাজি চাৰিআলি নিয়ে পেট্ৰল পাম্পৰ অপজিটত আছে চাৰিআলিত আহি পেলাই পেট্ৰল পাম্পৰ অপজিটত আহিলে হ'ল আৰু কিমান দামৰ পৰা মানে ইয়াত ফাইনেন্স কৰোঁ বুলি ক'লে কৰিব ষ্টাৰ্টিং 9-10 হাজাৰৰ পৰা ফাইনেন্স কৰিব পাৰি ফাইনেন্স কৰিব মিনিমাম কেতিয়া জিঅ' ডাউন পে'মেণ্টটো আহে জিঅ' ডাউন পে'মেণ্ট 30% আহে চিভিলটোৰ ওপৰত কথা আৰু এইটো কিবা লোকেশ্যনৰ লগত ডিপেণ্ড কৰিব নি মানে ধেমাজি ডিষ্ট্ৰিক্টৰ মানুহে লখিমপুৰ গোটেইখিনি পাৰিব লখিমপুৰ মানুহে আহি ল'ব পাৰিব মানে এইটো ফেচিলিটি বহুত নাছিলে আৰু আমাৰ গুৱাহাটী এড্ৰেছৰ হ'লেও পাৰিব ইয়াত গুৱাহাটী এড্ৰেছলৈ লখিমপুৰ ধেমাজি গুৱাহাটী তিনিটাই পাৰিব তিনিটা পাৰিব লখিমপুৰ ধেমাজি গুৱাহাটী তিনিটা আহিব কলা চাই থকা আছে এটা থাকে এইটো আছে এইটো আছে এইটো আছে আৰু এতিয়া কোনটো লগোৱা হয় চাই লওঁ প্ৰথমটো ফোন কোনে কৈছে আৰু অৱশেষত মোবাইলটো ধুনীয়াকৈ কৰি লৈ ল'লোঁ অনাত ভৰি গ'ল এতিয়া যাব লাগে চিধা এইটো ঘৰ আহিছোঁ দেই এখন দোকান ধুনীয়া পৰা ধুনীয়াকৈ মোবাইলটো লোৱা হৈ গ'ল আৰু এতিয়া মোবাইলটো ল'লোঁ আৰু আমাৰ ৰূপজ্যোতি দা গ'ল পিঞ্চটা কেনেকুৱা লাগিছে হা আৰু ধুনীয়াকৈ এখন আহিব চাওমি অপ' ইয়াত ধুনীয়াকৈ আহিব মজা মজা মোবাইল ধুনীয়াকৈ ইয়াত পাই যাব
আর ফাইনালি অবশেষত ধুনিয়াকে মোবাইলটো লৈ ললো। মোবাইলটো লৈ মেলি রূপদা ইয়াতে বহি আছে। রূপদা মনৰ সপোন আজি বস্তু এটা ধুনিয়াকে পূৰণ হৈ গল। যিটো মানে সপোন এটা মোবাইল আছিলে ল'ম বুলি সেইটো মোবাইল ধুনীয়াকে ল'লো আৰু ধুনীয়াকে আপোনালোকে মাৰিব পাৰে আইফোন 12 ব্লু কালাৰ লৈছো 128 GB 128 GB ধুনীয়াকে আইফোনটো ল'লো যিটো সপোন আছিলে সেইটো ব্লু কালাৰ ভিডিওটো চাই ভাল পালে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰি দিব আপোনালোকৰ মৰম ভালপোৱা আশীৰ্বাদৰ ফলতে মই ধুনীয়াকে ভাল কণ্টেণ্ট বনাব দিম বুলি ধুনীয়াকে এপ এটা ল'লো সাপোৰ্ট কৰিব সদায় আশীৰ্বাদ কৰিব।